নমস্কাৰ ঈশ্বৰৰ প্ৰশংসা হওক মোৰ নাম শ্ৰীমতী লক্ষ্মীমা কলিতা মোৰ ঘৰ শিৱসাগৰ আমগুৰিত প্ৰথমতে ঈশ্বৰলৈ মই ধন্যবাদ জনাইছোঁ আৰু দ্বিতীয়তে গুৰুদেৱ আৰু গুৰু মাতালৈ মই কোটি কোটি বা প্ৰণাম জনাইছোঁ মোৰ এটি সাক্ষ্য আছিল সেই সাক্ষ্য দিবলৈ যাওঁতে ভুল হ'লে ক্ষমা কৰিব মই সেই পবিত্ৰ নামঘৰৰ কথা মোবাইলৰ ইউটিউবৰ জৰিয়তে জানিছিলোঁ তালৈ যাবলৈ মোৰ বহুত মন যায় কিন্তু যাব নোৱাৰোঁ কাৰণ মই নামঘৰত নাম গাওঁ কীৰ্তন পঢ়োঁ ভকতৰ আগত সকলো কাম কৰোঁ মই তালৈ যাবলৈ ভাবিলে মানুহবিলাকে মোক কয় যে তই তালৈ গ'লে খ্ৰীষ্টান হ'ব লাগিব তোক মহাপাপে চুব তেতিয়া মই ৰৈ যাওঁ এদিন মই বৰ ডাঙৰ বেমাৰ এটা পৰিলোঁ শ্বিলঙৰ খ্ৰীষ্টান হস্পিটেলত নি মোক ভাল কৰা আনিলে তেতিয়াই মই ভাবিলোঁ মই এইবাৰ সেই পবিত্ৰ নামঘৰলৈ যামেই তাৰ পাছত মই 2021 চনৰ মাৰ্চ মাহৰ সেই পবিত্ৰ নামঘৰলৈ গ'লোঁ গৈ মোৰ ইমান ভাল লাগিল তাক মই ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ মোৰ লগতে এগৰাকী একেলগে শ্বিলঙত অপাৰেশ্যন কৰিছিলে তেওঁ আকৌ শ্বিলঙলৈ অপাৰেশ্যন কৰিব লাগিব বুলি ডক্টৰে ক'লে মোক ক'লে আপুনি তিনিমাহ দৰৱ খালেই ভাল হ'ব মই তেতিয়াই ভাবিলোঁ মই পবিত্ৰ নামঘৰত প্ৰাৰ্থনা কৰাৰ কাৰণেই মোৰ চাগে ৰিজাল্টটো ভাল হৈ আহিল তাৰ পাছত মোৰ সেই লগৰজনীলৈ মোক খুব দুখ লাগিল মই তেওঁ হৈও ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁ যেন পৰিত্ৰাণ পায় নমস্কাৰ মোৰ নাম চাৰুমণি শইকীয়া মই দুলীয়া গাঁও মহামাৰীত থাকোঁ সৰ্বপ্ৰথমে মই সৃষ্টিকৰ্তা ঈশ্বৰক শত কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ আৰু লগতে গুৰুদেৱ আৰু গুৰুমাকো সহস্ৰ প্ৰণাম জনাইছোঁ মই ভাবিছিলোঁ প্ৰাৰ্থনা গৃহত গৈ সাক্ষৰ দিম বৰ্তমান লকডাউন হৈ থকাৰ বাবে মই ঘৰৰ পৰাই মোৰ সাক্ষৰ দিবলৈ ওলাইছোঁ মোৰ সাক্ষৰটো হ'ল এপ্ৰিলৰ কিছুদিনৰ পৰা কঁকালৰ বিষ হৈ আছিল অৰ্থাৎ 12 এপ্ৰিলৰ পৰা বাওঁ ভৰিখন বিষাবলৈ ল'লে আৰু 14 এপ্ৰিলৰ পৰা মই একেবাৰে খোজকাঢ়িব নোৱাৰা হৈ পৰিলোঁ লগে লগে ডক্টৰৰ ওচৰলৈ লৈ গ'ল আৰু মই এডমিট হ'ব লগা হ'ল মেডিকেলত থাকোঁতেও মই প্ৰভু যীশুৰ গান শুনিছিলোঁ আৰু প্ৰাৰ্থনা কৰিছিলোঁ মোৰ বাইদেউ পুতুমণি দত্তই প্ৰভুৰ গৃহলৈ গৈ মোৰ নাম লিখাই তেল পানী লৈ আহিছিল মই সদায় প্ৰভুৰ তেল পানী লগাওঁ আৰু এতিয়া মই বহুত সুস্থ আৰু মই ইউটিউবৰ পৰা চাই মই কিহেৰে পুঁজিম প্ৰাৰ্থনা কৰোঁ আৰু তেনেকুৱা বহুতো মই কৰোঁ কিন্তু এতিয়ালৈকে মোৰ কোনো এটা প্ৰাৰ্থনা মুখস্থ হোৱা নাই হয়তো মোক চৈতানে মানা কৰি আছে নেকি মই এইটো নাজানো যিজনী মানুহে খোজকাঢ়িব পৰা নাছিলোঁ এতিয়া মই ভালদৰে চলা ফুৰা কৰিব পৰা হৈছোঁ অলপ অলপ আছে যদিও প্ৰভুৱে মোক ভাল কৰি দিব আৰু দুদিনমানৰ আগতে মোৰ স্বামীৰ দাঁতৰ বিষ হৈছিল মই তেতিয়া কিহেৰে পুজিম প্ৰাৰ্থনাটো মই মোবাইলৰ পৰা চাই চাই বা শুনি শুনি মই গাই আছিলোঁ তাৰ পাছতে লাহে লাহে ভাল হ'ল তাৰ কিছুদিনৰ পিছত আকৌ ডিঙিৰ পিছফালে মানে পিঠিত অলপ বিষ হৈছিল তেতিয়াও মই আকৌ সেই কিহেৰে পুজিম প্ৰাৰ্থনাটো কৰিছিলোঁ তাৰপৰা তেওঁ লাহে লাহে ভাল হ'ল কিন্তু মই স্বামীক কোৱা নাই এয়া আছিল মোৰ আজিৰ সাক্ষ্য পেষ্টালয়